হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ কমলা টেঙাৰে বনোৱা এটা কেক। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। ইয়াৰ বাবে প্ৰথমে মই এটা কমলা টেঙা লৈছোঁ আৰু কমলা টেঙাটোৰ এনেদৰে ছাইড কেইটা কাটি লৈছোঁ। এয়া দেখিছে, মই দুটা সাইড ভালদৰে কাটি ললোঁ আৰু এতিয়া মই মাজৰ অংশখিনি অতৰাই ল'ম। কমলা টেঙাৰ গুটিবোৰো মই ভালকৈ অতৰাই ল'ম। গুটিবোৰ থাকিলে তিতা হৈ যাব পাৰে, কাৰণ মই এইখিনি মিক্সি জাৰত পিচি ল'ম। এয়া দেখিছেনে, মই একেবাৰে সৰু সৰু গুটিটোও অতৰাই লৈছোঁ, কাৰণ গুটিবোৰ থাকিলে তিতা হ'ব পাৰে। গুটিবোৰ অতৰাই হোৱাৰ পাছত এতিয়া মই কমলা টেঙাখিনি ভালদৰে পিচ পিচকৈ কাটি লৈছোঁ। এয়া দেখিছে, গোটেই কমলা টেঙাৰ পিচকেইটা মই ভালদৰে কাটি ল'লোঁ। এতিয়া এইখিনি মই এটা মিক্সি জাৰত পিচি ল'ম। মিক্সি জাৰটোত প্ৰথমে মই আধা কাপ ৰিফাইন তেল দিছোঁ, আধা কাপ চেনি দিছোঁ আৰু 3টা ডিম লগতে ভাঙি দিছোঁ। এটা এটাকৈ গোটেইকেইটা ডিম মই এয়া ভাঙি ল'লোঁ। এতিয়া পিচ পিচকৈ কাটি থোৱা কমলা টেঙাখিনি মই ইয়াত বাকি দিছোঁ আৰু এইখিনি মই এতিয়া ভালদৰে পিচি ল'ম। এয়া মই গোটেইখিনি ভালদৰে পিচি ল'লোঁ। এতিয়া মই এটা ডাঙৰ বাটিত এই পিচি লোৱা ৰসখিনি বাকি দিছোঁ। কেকটো বনাবৰ বাবে যিহেতু মই শুকান সামগ্ৰী ব্যৱহাৰ কৰিব লাগিব, ইয়াৰ বাবে এখন চেকনি মই পাতি দিছোঁ আৰু শুকান সামগ্ৰীৰ ভিতৰত মই দিছোঁ একাপ ময়দা আৰু এচামুচ বেকিং পাউডাৰ। এইখিনি মই ভালদৰে চালি লৈছোঁ আৰু এতিয়া মই এডাল ব্লেণ্ডাৰৰ সহায়ত এইখিনি ভালদৰে গুলি ল'ম। এনেদৰে মই প্ৰায় 10 মিনিটমান সময় ফেটি ল'ম। এনেদৰে ফেটি হোৱাৰ পাছত কেকটো বনাবৰ বাবে মোৰ মিশ্ৰণখিনি ৰেডি হৈ গ'ল। কেকটো বনাবৰ বাবে মই আজি প্ৰেছাৰ কুকাৰৰ এটা ছেপাৰেটৰ বাটি লৈছোঁ আৰু বাটিটোত প্ৰথমে মই অকণমান ৰিফাইন তেল দিছোঁ আৰু ৰিফাইন তেলখিনি গোটেই বাটিটোৰ ভিতৰৰ চাইডে ভালকৈ সানি লৈছোঁ আৰু তাৰ ওপৰত অকণমান ময়দা দিছোঁ। ময়দাখিনিও ভালদৰে ভিতৰটোত ছেটিয়াই লৈছোঁ। ময়দাৰ সলনি আপোনালোকে কাগজ ব্যৱহাৰ কৰিব পাৰে, মই যিহেতু কাগজ ব্যৱহাৰ কৰা নাই।
এতিয়া মই ফেটি থোৱা মিশ্ৰণখিনি ইয়াত বাকি দিছোঁ। এয়া গোটেইখিনি মই বাকি ল'লোঁ ভালদৰে। এতিয়া বাতিটো মই অলপ হাতেৰে থপথপাই দিছোঁ যাতে ভিতৰত থকা এয়াৰ বাবলছবোৰ ওলাই যায়। কেকটো বেক কৰিবৰ বাবে এটা কেৰাহী মই প্ৰায় 10 মিনিটমান সময় এনেদৰে প্ৰিহিট কৰি ৰাখিছিলোঁ। কেৰাহীটো মই পুৰণা কেৰাহীয়ে ব্যৱহাৰ কৰিছোঁ, যিহেতু কেক বনাওঁতে পুৰণা কেৰাহী বা পুৰণা প্ৰেছাৰ কুকাৰ ব্যৱহাৰ কৰিব পাৰে আপোনালোকে। এতিয়া মই এইখিনি একদম ল' ফ্লেমত প্ৰায় 45 মিনিটমান সময় বেক হ'বলৈ দিছোঁ। প্ৰায় 45 মিনিটৰ পাছত দেখিছে মই কেকটো চেক কৰি চাইছোঁ। কাটা চামুচ এখন ভৰাই দিছোঁ। কাটা চামুচখনত একো লাগি অহা নাই, মানে আমাৰ কেকটো হৈ গৈছে। এতিয়া কেকটো মই এনেদৰে এখন প্লেটত বাকি লৈছোঁ আৰু পিচ পিচকৈ কাটি দেখুৱাব বিচাৰিছোঁ আপোনালোকক। এয়া মই কেইপিচমান আপোনালোকক কাটিও দেখুৱাইছোঁ কেকটো। দেখিছেনে কেকটো কালাৰটো কিমান ধুনীয়া হৈছে। ইয়াত মই কোনো ফুড কালাৰ ব্যৱহাৰ কৰা নাই, এইটো অৰিজিনেল অৰেঞ্জৰ কালাৰটোৱে হৈছে। আপোনালোকে মোৰ কেক বনোৱা ৰেচিপিটো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।